এটা দু খবৰেৰে আৰম্ভ কৰিবলৈ লৈছো মিডডে 18 স্টুডিওত মই কৃপাঞ্চল প্ৰাচবংশী বোকাজানত খাদ্যত বিষক্ৰিয়া হৈছে বেকাৰীৰ বিস্কুট খাই 8 বছৰীয়া কণমানিৰ মৃত্যু হোৱাৰ খবৰ গুৰুতৰভাৱে অসুস্থ অৰ্ধ শতাধিক লোক মৃতকৰ ঘৰত খবৰ লবলৈ যাওঁতে খাইছিল চাহ আৰু বেকাৰীৰ বিস্কুট কিন্তু কিছু সময়ৰ পিছতে অসুস্থ হৈ পৰে লোকসকল হোস আৰু বমি হৈ চেৰমাহুন টেংৰামপি নামৰ এটি শিশুৰ মৃত্যু হয় অসুস্থ লোকসকলক বোকাজান সামূহিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে এই খবৰ জনাইছো আমি বোকাজানৰ খাদ্যত বিষক্ৰিয়া হৈ বেকাৰীৰ বিস্কুট খাই 8 বছৰীয়া কণমানি এটিৰ মৃত্যু হৈছে গুৰুতৰভাৱে অসুস্থ হৈছে অৰ্ধ শতাধিক লোক মৃতকৰ ঘৰত খবৰ লবলৈ যাওঁতে খাইছিল চাহ আৰু বেকাৰীৰ বিস্কুট কিন্তু কিছু সময়ৰ পিছতে অসুস্থ হৈ পৰে লোকসকল হোস আৰু বমি হৈ চেৰমাহুন টেংৰামপি নামৰ এটি শিশুৰ মৃত্যু হোৱাৰ খবৰ অসুস্থ লোকসকলক বোকাজান অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে কয়লামাটি আৰকিৰা গাঁও প্ৰদীপ তেখেৰ ছোৱালী এজনী ঢুকালে আৰু তাৰ আমাৰ পৰিয়াৰ বহু বা আমাৰ ওচৰে পাজৰে মানুহ দাৰি কৰিছে আৰু প্ৰতিজন মানুহে বিস্কুট বা কিবা এটা এনেকৈ আৰু সহায় দিছে কিন্তু এই বিস্কুট খাওঁতে যে অসুস্থ হোৱা বুলিতো আমি পিছতহে গম পাই কিমান মানুহ এতিয়া এডমিট হৈ আছে কিমান মানুহ মানে অসুস্থ জনমান হ'ব একজেক্ট মই ক'ব নোৱাৰি 50 জন হ'ব সব বোকাজান ইয়াতে আছে ভুক্তভোগী হয় মই বিস্কুট খাইছিলো খবৰ জনাম কৰিমগঞ্জৰ ঢলছৰাত চাঞ্চল্যকৰ ঘটনা দুই সন্তানক বিহ পান কৰাই আত্মহত্যা কৰিলে মাতৃয়ে আৰু পুত্ৰ কন্যাসহ তিনিজনৰে মৃত্যু মৃত মহিলাগৰাকীৰ নাম হান্না বেগম প্ৰথমে দুই সন্তানক বিহ পান কৰাইছিল মাতৃয়ে তাৰ পিছত হান্না বেগমে চিপ লৈ আত্মহত্যা কৰে আত্মহত্যাৰ কাৰণ এতিয়াও পোহৰলৈ অহা নাই ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ প্ৰাথমিক তদন্ত আৰম্ভ কৰিছে এয়া কৰিমগঞ্জৰ খবৰ এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে কৰিমগঞ্জৰ ঢলছৰাত দুই সন্তানক বিহপান কৰাই আত্মহত্যা কৰিছে মাতৃ আৰু পুত্ৰ কন্যাসহ তিনিজনৰ মৃত্যু হৈছে মৃত মহিলাগৰাকীৰ নাম হান্না বেগম প্ৰথমে দুই সন্তানক বিহপান কৰাইছিল মাতৃয়ে তাৰ পাছত হান্না বেগমে চিপ লৈ আত্মহত্যা কৰে আত্মহত্যাৰ কাৰণ এতিয়াও পোহৰলৈ অহা নাই ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে আৰু তেওঁলোকে প্ৰাথমিক তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে পৰৱৰ্তী সময়ত আমি প্ৰতিটো কথাই আপোনালোকক জনাবলৈ সক্ষম হ'ম কৰিমগঞ্জৰ ঢলছৰাৰ খবৰ আজি বিজয়া দশমী মৰ্তৰ পৰা দেৱীক বিদায় পৰ্ব হস্তিৰ বেদীত প্ৰতিষ্ঠা কৰা দেৱীক দশমীত আজি বিদায় দিছে ভক্তই হদিয়াৰ পৰা ধুবুৰীলৈ নদীৰ ঘাটে ঘাটে চলিছে দেৱী বিসৰ্জন চাৰিটা দিনৰ আনন্দ উল্লাসৰ পিছত মন পৰিছে দশভূজা বন্দনাৰে মুখৰিত হৈ থকা পূজাস্থলীসমূহ এইবাৰ ঘোঁৰাত আগমন কৰা মা দুৰ্গাই দোলাত উঠি মৰ্তৰ পৰা বিদায় ললে কোটি কোটি ভক্তৰ হৃদয় উকা কৰি মা দুৰ্গাই বিদায় লোৱাৰ লগে লগে অন্ত পৰিব হস্তিৰ পৰা ৰজন জনাই থকা উৎসৱমুখৰ পৰিৱেশৰ বিজয়া দশমী উপলক্ষে আজি ঠায়ে ঠায়ে আয়োজন কৰা হৈছে ৰাৱণ দহনৰ কাৰ্যসূচী যেহেতু আজি বিজয়া দশমী উপলক্ষে ৰাজ্যৰ ভিন্ন প্ৰান্তত এইদৰে দেৱী মাক বিসৰ্জন দিয়া হৈছে হস্তিৰ বেদীত প্ৰতিষ্ঠা কৰিছিল আৰু আজি বিসৰ্জন দিয়া হৈছে মৰ্তৰ পৰা তেওঁ আজি যোৱাৰ টাইম আৰু সেই উপলক্ষে ৰাজ্যৰ ভিন্ন প্ৰান্তত বিসৰ্জন পৰ্ব চলিছে কিন্তু অনুষ্টুপীয়া হৈছে পূৰ্বৰ দৰে ৰেলী নাই পূৰ্বৰ দৰে যানজঁটো হয়তো নাই আৰু কেৱল পূজা কমিটিসকলে আয়োজকসকল আৰু তেওঁলোকৰ সৈতে 10গৰাকীকৈ ব্যক্তি উপস্থিত থাকিব পাৰিছে এই ধৰণৰ বিসৰ্জনত কাৰণ প্ৰশাসনে নিষেধাজ্ঞা জাৰি কৰিছে আৰু নিষেধাজ্ঞা মানি ৰাজ্যৰ ভিন্ন প্ৰান্তত বিসৰ্জন চলি আছে মা দুৰ্গাৰ এবাৰ ঘোঁৰাত আগমন কৰিছিল মা আৰু এবাৰ দোলাত উঠি মৰ্তৰ পৰা বিদায় লৈছে কোটি কোটি ভক্তৰ হৃদয় উকা কৰি গৈছে মায়ে কিন্তু সকলোৰে এটা আশা এবাৰ গৈছে অহা বছৰ তেতিয়াহে আহিব গতিকে মাক আমি মাক বিদায় দিয়াৰ পাছত পৰৱৰ্তী সময়ত আকৌ মাক পাবৰ বাবে এটা বছৰ অপেক্ষা কৰিব লাগিব অজয় পালৰ ওচৰলৈ যাম জাগীৰোডৰ সাংবাদিক আমাৰ তেখেত তেওঁ পোনপটীয়া সম্প্ৰচাৰ সংযুক্ত হৈছে অজয় পাল আপোনাক স্বাগতম জনাইছোঁ লগতে আপোনাক শুভেচ্ছা জ্ঞাপন কৰিছো বিজয় দশমীৰ ক'ত উপস্থিত আছে কেনে পৰিবেশ এতিয়া হয় কৃপাঞ্জল নিউজ 18 অসম নৰ্থ ইষ্টৰ সমূহ দৰ্শকৰ হৈতে আপোনাকো বিজয় দশমীৰ শুভেচ্ছা জ্ঞাপন কৰিছো আৰু বৰ্তমান মই উপস্থিত আছো জাগীৰোডৰ যি জাগী ভকত গাঁও সেই ভকত গাঁৱত দেখা গৈছে যে ইয়াতো যি বিসৰ্জন প্ৰতি বছৰৰ দৰে এইবাৰো আয়োজন কৰা হৈছে আৰু জাগী ভকত গাঁও যি কপিলি নৈৰ ঘাটত আছিল বিসৰ্জন যি ঘাট সেই ঘাটৰ আমি এতিয়া বৰ্তমান পৰিৱেশ দেখুৱাইছো এনে ধৰণে ইতিমধ্যে যি এছডিএফ বাহিনী আহি খাজু হৈছে আৰু কিছু সময় পিছতে আৰু দিনৰ প্ৰায় 2 বজাৰ পৰা আচলতে এই যি বিসৰ্জন থলি আছে সেই বিসৰ্জন বিসৰ্জনৰ কাৰ্যসূচী আৰম্ভ কৰা হ'ব আৰু ইতিমধ্যে প্ৰশাসনীয় যিসকল বিষয় আছে তেওঁলোক আহি উপস্থিত হৈছে আৰু যে বিসৰ্জনৰ ঘাট পৰিচালনা সমিতিৰ তেওঁলোক আছে আমি তেখেতৰ সৈতে পুনৰবাৰ কিছু কথা জানিব বিচাৰিম আজি বিজয় দশমী আৰু কেনে ধৰণৰ আপোন কৰি পৰিৱেশ এতিয়া বৰ্তমান হয় নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছো আজি খুব সুন্দৰ এটা আয়োজন কৰা হৈছে ভকতগাঁও আঞ্চলিক দুৰ্গোৎসৱ সমিতিৰ সহযোগত বাগজাপ ভাষাৰঘাটত আজি প্ৰায় 40 খন প্ৰতিমা ইয়াতে বিসৰ্জন দিয়া হ'ব সকলোকে শুভেচ্ছা জনাইছো আৰু বৰ্তমান মইগাঁও জিলা প্ৰশাসনে আমাৰ সহযোগিতা আগবঢ়াইছে আৰু লগতে জাগীৰোড থানাই সহযোগিতা আগবঢ়াইছে আজি সুন্দৰ এটা পৰিৱেশ হ'ব বুলি আশা ৰাখিছো আৰু পূজা সমিতি হ'ব অনুৰোধ জনাইছো যাতে শৃংখলাবদ্ধভাৱে তেওঁলোকে যাতে বিসৰ্জন থলী তালে বিসৰ্জন দিব পাৰে আমি তেলুকা ব্যৱস্থা কৰিছো প্ৰশাসনে খুব সুন্দৰভাৱে সহযোগ কৰিছে আৰু আমাৰ কমিটিৰ সমূহ সদস্য বিজেপি সমূহ ভলন্টিয়াৰ সকলো আমাৰ খুন্দকে আমাৰ পূজা সমিতিক সহযোগ কৰিছে আজি আশা ৰাখিছো সুন্দৰ এটা আমাৰ যাতে কোনো হুলস্থুল পৰিৱেশ নহয় তেনকুৱা এটা প্ৰটোকল আমি মানি এই বিসৰ্জন স্থলী আমি আজি খুব কম সময়ৰ ভিতৰত আমি বিসৰ্জন কাৰ্যসূচী আৰম্ভ কৰিম নিশ্চয় কৃপাঞ্জল আমি এটা দৃশ্য প্ৰথমতে দেখুৱাই ল'ব বিচাৰিম যে এই মুহূৰ্তত আচলতে এই ঘাটত আহি উপস্থিত হৈছে দেৱী দুৰ্গাৰ প্ৰতিমা আৰু কিছু সময় পিছতে বিসৰ্জনৰ কাম আৰম্ভ হ'ব বিসৰ্জনৰ যি কাৰ্যসূচী সেই কাৰ্যসূচী আৰম্ভ হ'ব আৰু এছডিআৰএফ বাহিনী আচলতে দুখনকৈ স্পীড বোট হৈতে এই স্থানত উপস্থিত হৈছে ঘাটত উপস্থিত হৈছে তাৰ তেওঁলোকে ইতিমধ্যে অনুশীলনো আৰম্ভ কৰিছে যে কোনো ধৰণৰ যাতে অপ্ৰীতিকৰ পৰিস্থিতি যাতে ইয়াত উদ্ভৱ নহয় তাৰ বাবে তেওঁলোক সাজু হৈ আছে আৰু আন এগৰাকী আছে আয়োজক আমি তেওঁৰ পৰা জানিব বিচাৰিম কেনে ধৰণৰ আপোনালোকৰ আজিৰ এই বিসৰ্জনৰ আয়োজন আমি যিটো অসম চৰকাৰে যিটো প্ৰটোকল মানিছে সেই প্ৰটোকলটো মানি তাৰমানে এছপি যিটো মানে মানিছে সেই গোটেইখিনি মানি আমাৰ ইয়াৰ সভাপতি বাগজাপ পঞ্চায়তৰ সভাপতি তেখেতে গোটেইখিনি দায়িত্ব লৈছে সেইটো এছ অ' পি গভৰ্ণমেণ্টৰ যিটো এছ অ' পি মানি পেলাই আমি এইটো কৰিম বুলি আমি আশা কৰিছোঁ আৰু কৃপাঞ্জল আমি এটা দৃশ্য দেখুৱাই ল'ব বিচাৰিছো এনেধৰণে আচলতে ৰেলিঙৰ ব্যৱস্থা কৰা হৈছে আৰু এই ৰেলিঙৰ জৰিয়তে আচলতে মূৰ্তিসমূহ যি ঘাটলৈ নমাই নিয়া হ'ব খুব পৰিকল্পিতভাৱে আচলতে খুব মই সেই দৃশ্যই দেখি আছিলোঁ আৰু সেই কথাই আপোনাৰ পৰা জানিব বিচাৰিছিলোঁ যে ৰেলিংসমূহত ব্যৱহাৰ কৰি তেওঁলোকে অতি সুন্দৰভাৱে এয়া এক সৰল যন্ত্ৰৰ নিচিনাই ব্যৱহাৰ কৰিছে তেওঁলোকে সৰল যন্ত্ৰ অতি কম কষ্টত কাৰো একো অসুবিধা নোহোৱাকৈ কোভিড প্ৰট'কলো তাত মানি চলা হ'ব তেনেকুৱাকৈ ধুনীয়াকৈ মানে দেৱী বিসৰ্জন কৰা ব্যৱস্থা কৰা হৈছে বিৰাট প্ৰশংসনীয় পদক্ষেপ দেখি ভাল লাগিছে নিশ্চয় কৃপাঞ্জল আচলতে এনেধৰণে প্ৰতি বছৰে আচলতে এই যি ঘাট বিসৰ্জনৰ যি ঘাট এই ঘাটত আচলতে এনেধৰণে খুব সুন্দৰকৈ বিসৰ্জনৰ ব্যৱস্থা কৰা হয় আৰু এই বুলিও কিন্তু তাৰ ব্যতিক্ৰম হোৱা নাই এনেধৰণে খুব সুন্দৰকৈ ৰেলিঙৰ ব্যৱস্থা কৰা হৈছে আৰু এই এনেধৰণে আচলতে হেলনীয়াভাৱে এই মূৰ্তিসমূহ ঘাটলৈ নমাই নিয়া হ'ব ক্ৰমান্বয়ে আৰু সুন্দৰ এক পৰিৱেশ বুলি ক'ব লাগিব আৰু ইতিমধ্যে এছ ডি আৰ এফৰ যি দুখনকৈ স্পীড বোট আচলতে তেওঁলোকে অনুশীলন আৰম্ভ কৰিছে নৈৰ বুকুত তেওঁলোকে অনুশীলন কৰিছে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা যাতে সংঘটিত হ'ব নোৱাৰে তাৰ বাবে ব্যৱস্থা কৰিছে আৰু ইতিমধ্যে দেখা গৈছে যে মূৰ্তিসমূহ ইয়াত যি ঘাটত আহি উপস্থিত হৈছে ক্ৰমান্বয়ে আৰম্ভ হৈছে আৰু প্ৰায় কিছু সময় পিছতে কৃপাঞ্জল ইয়াত এই যি ঘাট এই ঘাটত আচলতে বিসৰ্জনৰ কাম আৰম্ভ হ'ব আৰু ইতিমধ্যে আয়োজকসকলে আমাক জানিব দিছে যে জাগীৰোড অঞ্চলৰ প্ৰায় 40খনকৈ পূজা সমিতিৰ যিসমূহ মৃন্ময় মূৰ্তি আছে ষষ্ঠীত যি প্ৰতিমাসমূহ আচলতে বেদীত স্থাপন কৰা হৈছিলে সেই বিসৰ্জন দিয়া হ'ব ধন্যবাদ জ্ঞাপন কৰিছোঁ অজয় পাল আপুনি সুন্দৰকৈ দেখুৱালে গোটেইখিনি পৰিৱেশ আমি পৰৱৰ্তী সময়ত আপোনাৰ সৈতে পুনৰ সংযুক্ত হ'ম এবাৰ আমি যাব বিচাৰিম মালিগাঁৱলৈ মালিগাঁৱৰ পাণ্ডুঘাটত নিশ্চয় উপস্থিত আছে আমাৰ সাংবাদিক ৰাকিবুৰ ৰহমানৰ ওচৰলৈ আহিম ৰাকিবুৰ ৰহমান এতিয়া কেনে পৰিৱেশ বিসৰ্জন চলি আছে নিশ্চয় হয় কৃপাঞ্জল নিশ্চয়কৈ ক'ব লাগিব যে গুৱাহাটী এই যি পাণ্ডুঘাটত দেৱীৰ যি প্ৰতিমা বিসৰ্জনৰ কাৰ্যসূচী ইতিমধ্যে আৰম্ভ হৈছে আৰু পাণ্ডুঘাটৰ এই ঘাটটোৰ এক হুকিয়া বৈশিষ্ট্য আছে বিকজ বিগত সময়ছোৱা বিগত বৰ্ষসমূহত এই ঘাটটোত শতাধিক প্ৰতিমা ইয়াত বিসৰ্জন দিয়া হয় আৰু এইবাৰো প্ৰায় 90ৰো অধিক যি প্ৰতিমা দেৱীৰ প্ৰতিমা ইয়াত বিসৰ্জন দিয়াৰ ব্যৱস্থা কৰা হৈছে আৰু দেখা গৈছে যে পাণ্ডুঘাট যি বিসৰ্জন সমিতি আছে এই সমিতিয়ে বহুত সুন্দৰভাৱে এই সকলোবোৰ ব্যৱস্থা কৰিছে আৰু ইয়াত যেহেতু চৰকাৰৰ এছপি অনুসৰি তেওঁলোকে যি প্ৰতিমা বিসৰ্জনৰ ব্যৱস্থা কৰিছে আৰু যিসমূহ গাড়ী ইয়ালে আহিছে গাড়ীসমূহত কেৱল 10জনকৈ ব্যক্তিক ভিতৰলৈ যাবলৈ অনুমতি দিয়া হৈছে আৰু এই ব্যক্তিসকলৰ যি কোভিড ভ্যাকসিন দুটাকৈ পালি গ্ৰহণ কৰা কোভিড ভ্যাকসিনৰ যিসকল লোক আছে তেওঁলোককে এই বিসৰ্জন কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ দিয়া হৈছে আৰু মোৰ কেমেৰাত আপোনালোকে দেখা পাইছে সম্ভৱতঃ এই যি প্ৰতিমা বিসৰ্জনৰ গাড়ীসমূহ আহিছে আৰু গাড়ীসমূহক এই যি পাণ্ডু বিসৰ্জন সমিতিৰ যিসকল বিষয়ববীয়া আছে বিষয়ববীয়াসকলে তেওঁলোকৰ এই যি সমগ্ৰ কাৰ্যসূচীসমূহ তেওঁলোকে সুচাৰুৰূপে পৰিচালনা কৰি থকা দেখা গৈছে আৰু তেওঁলোকে দেখা গৈছে যে এইসমূহ যি প্ৰতিমা বিসৰ্জনত পূৰ্বতে দেখা যায় যে কোভিড সৃষ্ট পৰিৱেশৰ পূৰ্বতে বিভিন্ন লোক গৈ বিসৰ্জন দিছিলে বহু সংখ্যক লোকে এই যি বিসৰ্জন কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিল কিন্তু বৰ্তমান সময়ত এই যেহেতু চৰকাৰী এছপি আছে আৰু এইবাৰ যেহেতু পাণ্ডুঘাটত বিগত সময়ছোৱাটো দুদিনীয়াকৈ এই যি বিসৰ্জন কাৰ্যসূচী ইয়াত অনুষ্ঠিত হয় আৰু এইবাৰো দুদিনীয়াকৈ এই বিসৰ্জন কাৰ্যসূচী অনুষ্ঠিত হ'ব আৰু পুৱা 10 বজাৰ পৰা নিশা 9 বজালৈকে এই কাৰ্যসূচী অনুষ্ঠিত হ'ব আজিৰ লগতে অহাকালিলৈ মালিগাঁও পাণ্ডুৰ লগতে মহানগৰীৰ বিভিন্ন অঞ্চলৰ যিসমূহ 6টা ঘাট আছে ঘাটৰ ভিতৰত অন্যতম বৃহত্তম ঘাট এইটো পাণ্ডুঘাট আৰু ইয়াত বাকীসমূহ যিসমূহ প্ৰতিমা আছে বিভিন্ন ঠাইৰ প্ৰতিমা ইয়াত বিসৰ্জন দিব আৰু এইসকল যিসকল ইয়াত বিষয়ববীয়া আছে মই তেওঁলোকৰ পৰা জানিব চেষ্টা কৰিম যিহেতু তেওঁলোকে বিসৰ্জন সমিতিৰ সদস্য হয় যিহেতু আপোনালোকৰ কেনেকুৱা ব্যৱস্থা কৰা হৈছে এইবাৰ বিসৰ্জনৰ কি কি ব্যৱস্থা কৰা হৈছে এছপি অনুসৰি আমাৰ মাস্কটো 1 নম্বৰ 2 নম্বৰতে আমি ধৰক ভিতৰত ভাষানিতাতে আমি 5জনকৈ যাব দিছোঁ তার বেশি দিয়া নাই বাকিখিনি মানে সেইটো রাস্তা দিয়ে উলাই যাব আমার সেইখিনিয়ে নিয়ম করা গৈছে আৰু কোভিড টিকাকৰণৰ যেটো আপোনালোকে ব্যৱস্থা চেক কৰিছে সেইটো তো আমাৰ ধৰক তাতে মেডিকেলৰ বহা গৈছে যদি তেনেকুৱা ব্যক্তি হলে বস্তুটো চেক কৰা হ'ব সেইটোৱে কৰা গৈছে ধন্যবাদ জ্ঞাপন কৰিছিলো এয়া আছিল কৃপাঞ্জল পাণ্ডু যি নদীঘাট বিসৰ্জন ৰাকিবৰ এটা পৰিকল্পিতভাৱে তেওঁলোকে দেৱীমাক বিসৰ্জন দিবলৈ চেষ্টা অব্যাহত ৰাখিছে আৰু আপুনি দেখুৱালে ফহিয়াই গোটেইখিনি কথা ক'লে আমাক জনালে ধন্যবাদ জনাইছো ৰাকিবৰ ৰহমান পুনৰ এবাৰ আপোনাক আহিছো অন্যান্য খবৰৰ মাজলৈ সফলতাৰ কোনো কাহিনী এদিনতে ৰচিত নহয় কিন্তু সততা অধ্যৱসায় আৰু আত্মস্বৰ্গ মনোভাৱেৰে সফলতাৰ কাহিনী এদিন নিশ্চয় ৰচিব পাৰি দেশত দুগ্ধ বিপ্লৱৰ সূচনা কৰা আমুলৰ যাত্ৰা আৰম্ভ হৈছিল গুজৰাটৰ দুখন গাঁৱৰ পৰা ৭৫ বছৰ সম্পূৰ্ণ হোৱা আমুলেও একেলগে দেশৰ স্বাধীনতাৰ অমৃত মহোৎসৱ পালন কৰি আহিছে চাওক আমুলে কেনেদৰে সফলতাৰ সোণালী অধ্যায় ৰচনা কৰিলে गुजरात के खेड़ा जिले में पनपा सहकारी आंदोलन मजबूत हुआ तो इसके पीछे किसानों की ईमानदार मेहनत और कुशल मैनेजमेंट ही असल वजह हैं। डॉक्टर वर्गीस कुरियन अमेरिका से मैकेनिकल इंजीनियरिंग में मास्टर्स की डिग्री लेकर 1949 में सिर्फ 6 महीने की नियुक्ति पर आनंद आए लेकिन आनंद में चल रहा दूध आंदोलन उन्हें इतना रास आया कि उन्होंने पूरे देश में डेयरी सेक्टर के विकास के लिए अपना जीवन समर्पित कर दिया। MIDDAY18 আৰু খবৰ আছে লৈছো এটা বাণিজ্যিক বিৰতি। হয় আমি ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা দেখুৱাই আহিছো বিজয়া দশমীৰ পৰিৱেশ কেনেকৈ তেওঁলোকে বিসৰ্জন কৰিছে দেৱীমা কি ধৰণে পন্থা লৈছে তেওঁলোকে আৰু প্ৰশাসনে কেনে ধৰণে তেওঁলোকক নিষেধাজ্ঞা দিছে নিষেধাজ্ঞা মানি চৰকাৰৰ ৰেচিপি মানি তেওঁলোকে কেনেকৈ দেৱীমা বিসৰ্জন দিছে আমি ৰাজ্যৰ বিভিন্ন ঠাইৰ পৰা পুনপটীয়া সম্প্ৰচাৰ দেখুৱাই আহিছো এবাৰ আমি মহানগৰীত যাম মহানগৰীত আমাৰ সাংবাদিক জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আমাৰ সৈতে সংযুক্ত হৈছে তেওঁ কাছমাৰী ঘাটত আছে তেওঁৰ সৈতে আমি পুনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো বিপুল বৰ্মন আপুনি তেতিয়া আমি যেতিয়া আপোনাৰ সৈতে কথা পাতিছিলো 11টা পূজা মণ্ডপ অৰ্থাৎ 11গৰাকী দেৱীক ইতিমধ্যে বিসৰ্জন দিয়া হৈছিল তাৰ পাছতে এতিয়াৰ কিমান হ'ল বা এতিয়ালৈকে কিমান আগবাঢ়িছে কৃপাঞ্চল এতিয়া অলপ সংখ্যা বাঢ়িছে। এতিয়া আমি হিসাব কৰি আছিলোঁ যে ৪৫খন পূজা মণ্ডপ ইতিমধ্যে আহি পালে এই কাছমাৰী ঘাটলৈ। এতিয়া কিউট আছে মোৰ পিছফালে কেইবাখনো দেৱী মা, আচলতে ইয়াৰ সাৰ্বজনীন যিবোৰ পূজা সমিতি কৃপাঞ্চল তেওঁলোক আহিছে কাছমাৰী ঘাটলৈ। এইখন ৪৬ নম্বৰ আৰু ইয়াৰ পিছফালে আৰু আছে, তেওঁলোকে এখন এখনকৈ ইয়াৰ পৰা। আৰু এইবাৰ যথেষ্টখিনি নিয়ম কৰি দিছে জিলা প্ৰশাসনৰ ফালৰ পৰা, তেওঁলোকে মাত্ৰ ৫জন ব্যক্তিকহে প্ৰতিমাৰ লগত যাবলৈ দিছে। আৰু যিটো আমি বৰ্তমান যি ঠাইত উপস্থিত আছোঁ এইখিনি একেবাৰে পথৰ ওচৰতে, এইখিনি লাচিত প্ৰতিমূৰ্তিৰ ওচৰত। কিন্তু যদি আমি য'ত বিসৰ্জন দি আছে দেৱী মাক সেই স্থানখিনি আমাৰ কেমেৰাৰ পাছত ইদ্ৰিছে জুম কৰি দেখুৱাব। একেবাৰে ইয়াৰ পৰা প্ৰায় ৫০০ মিটাৰমান দূৰ হ'ব, আধা কিলোমিটাৰ দূৰত। এইবাৰ পানী সোনকালে কমি গৈছে কৃপাঞ্চল, গতিকে বালিচৰ পৰিছে, সেইকাৰণে অকণমান মূল পথৰ ওচৰতে বিসৰ্জন কৰিব পৰা নাই, অকণমান দূৰ হৈছে। আকৌ এবাৰ কৈছোঁ যে প্ৰায় আধা কিলোমিটাৰ মানে ৫০০ মিটাৰমান দূৰত গৈ সেই যে জুম কৰি দিছে টেলিভিশ্যনৰ পৰ্দাত দেখিছে আপুনি যে তাতে দেৱী মাক জাহাজৰ পৰা বিসৰ্জন কৰি আছে। আমি পুৱাৰে পৰা বিভিন্নখন সাৰ্বজনীন পূজা কমিটিক তেওঁলোকক দেখুৱালোঁ। এতিয়া এই ধৰণে এয়া দেৱী মাৰ যি প্ৰতিমা তললৈ নমাই আছে। আৰু ইয়াৰ পিছতে প্ৰথমতে ট্ৰাকেৰে লৈ আহিছিলে আৰু লৈ আহি তলত নমাই দিয়াৰ পিছত তেওঁলোকে ইয়াতে কিছুমান ঠেলা ৰেডি কৰিছে, সেই ঠেলাৰে ইয়াত ঘাটলৈ লৈ গৈছে আৰু গৈ তাত বিসৰ্জন দিছে। গতিকে সোমবাৰে মহাষষ্ঠী আছিলে, তাৰপিছতে সপ্তমী অষ্টমী নৱমী যোৱাৰ পিছত আজি দশমী। আৰু এইবাৰ যোৱাবাৰ ক'ভিডৰ কাৰণে দুৰ্গা পূজাবিলাক পাতিব নোৱাৰিলে, কিন্তু এইবাৰ যথেষ্ট ক'ভিড প্ৰট'কলৰ মাজতে উৎসাহ উদ্দীপনা দেখিছিলোঁ আমি। যোৱাকালিও গুৱাহাটী মহানগৰীত নৱমীৰ কাৰণে যথেষ্ট লোকৰ ভিৰ আমি দেখিছিলোঁ। বিজয়া দশমীৰ দিনা কোনো ব্যতিক্ৰম নহয়। বিপুল বৰ্মন, ধন্যবাদ জনাইছোঁ। যিহেতু সময় তাকৰ আমি বিদায় ল'ব লাগিব আপোনাৰ পৰা, লগতে আমি সামৰিবও লাগিব আজিৰ বাতৰি। গতিকে এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ। পৰৱৰ্তী সময়ত আপোনাৰ সৈতে পুনৰ সংযুক্ত হ'ম বিপুল বৰ্মন। যেহেতু বিজয়া দশমী, এয়া গুৱাহাটীৰ কাছমাৰীৰ ঘাটৰ দৃশ্য আমি দেখুৱালোঁ। তাত সুন্দৰকৈ তেওঁলোকে কোভিড প্ৰট'কল মানি এইদৰে পালন কৰিছে, এইদৰে বিসৰ্জন দিছে দেৱী মাক। আৰু ইয়াৰ লগে লগে সময় হ'ল মিড ডে 18 সামৰাৰ। নমস্কাৰ।